নমস্কাৰ মৰমৰ বন্ধুসকল ছমাহিলী পৰীক্ষাৰ 2022 বৰ্ষৰ নৱম শ্ৰেণীৰ অসমীয়া পাঠৰ অসমীয়া যেটো কুৱেশ্যন পেপাৰখন লৈছোঁ আৰু এইখন কুৱেশ্যন পেপাৰ খুব ইম্পৰ্টেণ্ট কুৱেশ্যন পেপাৰ তেনেহ'লে ভিডিঅ'ৰ পৰা আমি আৰম্ভ কৰোঁ আৰু তোমালোকৰ এইখন কুৱেশ্যন পেপাৰৰ পৰা এনুৱেল এক্সামত তোমালোকে বছৰেকীয়া পৰীক্ষাত কিন্তু কমন পৰিব মই প্ৰথম কেইটামান কুৱেশ্যন কৰিছোঁ 1 নম্বৰৰ সত্যনাথ বৰা ৰচিত বিয়কন পুথিখনৰ নাম লিখা নেক্সট কুৱেশ্যন সময়ক কিহৰ লগত তুলনা কৰিব পাৰি নেক্সট কুৱেশ্যনটো জয়ন্ত মাধৱ বৰাদেৱে কোনখন উপন্যাসৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল ঠিক তেনেদৰে তোমালোকে বাকীটা কুৱেশ্যনকো চাই যাবা আৰু কুৱেশ্যনখিনি কিন্তু তোমালোকৰ ইয়াৰ পৰা 50% এনুৱেল এক্সাম বা তোমালোকৰ বছৰেকীয়া পৰীক্ষাত আহিব ঠিক আছে তেনেহ'লে ভিডিঅ'ৰ পৰা আমি আৰম্ভ কৰোঁ